এক লিটাৰৰ ইঞ্জিন তেলৰ মুলেশ্বৰক আমাৰ পৰা ইঞ্জিন তেলৰ এক লিটাৰ বটলটো গ্ৰহণ কৰিবলৈ অনুৰোধ জনালো আৰু লগতে আমি শুভকামনা জনালো

একদম পুৰা পাঠা ছাগলী খেলখনৰ ঘোষণা কৰিবলৈ লৈছো যিহেতুকে বেছি ৰাতি হৈ আহিছে ঠাণ্ডাও পৰিছে আমি বেছি দীঘলীয়া কৰি নাথাকো প্ৰথম পুৰস্কাৰটি আমি ঘোষণা কৰিবলৈ লৈছো কোনে পাইছে বাৰু

বা পেথা ছাগলী মাৰি দিলি দেই ইহে পালেগে নেকি পাম বুলি ভাবি আছিলো আমাৰ যে কপাল আৰু ইমান ভাল নহয় আৰু কপাল ফুটাই এতিয়া কি পাওঁ পাওঁ নে নেপাওঁৱেনে একো এটা নাপাবলৈ আচলতে ই ঠিক নাই আৰু কেইটানো আছে অপৰাচ চাৰে দুটা তিনটা মানহে বাকী আছেগে ৰাইজ এতিয়া দ্বিতীয় আৰু তৃতীয় পুৰস্কাৰকেইটা ঘোষণা কৰিবলৈ লৈছো আমাৰ দ্বিতীয় পুৰস্কাৰটো আছিলে এটা ৰাজহাঁহ ৰাজহাঁহটো পাইছে আমাৰ কলি পেহীয়ে ওৱাই যাওঁগে হে অ চব দেখোন বেলেগেই পাইছে মই বোলো যেন তেনে সেই বোলো ৰাজহাঁহটো পালো বোলো ভাল আছিলে ঠুই নম্বৰ আকৌ এগাৰমান ললো লতাৰী টিকেটা বহি এখনকে কিনিছিলো পাম বুলি ঠুইত দেৰি

সকলোকে নিজৰ নিজৰ পুৰস্কাৰসমূহ গ্ৰহণ কৰিবলৈ অনুৰোধ জনোৱা হল আজিৰ খেলখনি ইয়াতে সমাপ্ত ঘটিছে কাইলৈ আমি উৰুকাৰ প্ৰস্তুতি কৰিব লাগিব আৰু উৰুকাৰ নিশা ভোজ ভাতৰ দায়িত্ব জাক জাক দিয়া হৈছিলে সকলোৱে যেন সুচাৰুৰূপে পালন কৰে তাৰ বাবে অনুৰোধ জনালো মহিলাসকলে যাতে পিঠা বনাবলৈ আছে বুলি ঘৰত সোমাই নাথাকে

অগ্নি পোহরে পোহরে তোলক সকোরে ঘরবর যাতে আনন্দ উপস্থি করক তারই কামনা করে সকল হোক হ্যাপি মাঘ বিহু